ধন্যবাদ বহুত ধন্যবাদ আপোনাক আৰু এই সেগতে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰি আজি নিউজ লাইভৰ জৰিয়তে এই সুন্দৰ অনুষ্ঠানটি সম্প্ৰসাৰিত হৈ আছে তেহে বিশেষভাৱে ধন্যবাদ জনাইছো নিউজ লাইভ পৰিয়াললৈ এতিয়া আমাৰ জামুগুৰি হাতৰ কিমান ভয়েস আছে কিমান ডাঙৰকৈ চিঞৰিব পাৰে নিউজ লাইভৰ জৰিয়তে দৰ্শকে শুনা পালে বৰ ভাল লাগে বহুত বহুত ধন্যবাদ আপোনাক কি শুনাম এবাৰ কি শুনিব ধুনীয়া ল'ৰা পিছে দুষ্ট ছোৱালী আছেনে নাই বাৰু ইয়াত আছে বাৰু বাৰু ঠিক আছে নিশ্চয় আমি দুষ্ট ছোৱালীকো বিচাৰিম ধুনীয়া ল'ৰাকো বিচাৰিম হ'ব বাৰু তেনেহ'লে ধুনীয়া ল'ৰাটোকে বিচাৰি লৈছোঁ প্ৰথমতে এতিয়া মোৰ সোঁফালে ওলাই নে বাওঁফালে ওলাই ধুনীয়া ল'ৰা আমি চাম দেই আটাই পুনৰবাৰ সহযোগিতা কামনা কৰিছোঁ থেংক ইউ ছ' মাছ আমার মা মোহন মরুমা
এবার গাবলে লৈছো এটা খুব সুন্দর গীত খুবই এটি জনপ্রিয় গীত আমার সকলের শ্রদ্ধার শিল্পী।